मिली मनुक और मिल गया तो हिंदी में ही बात करूंगा अभी और এটা ফ্রেশ ফ্রেশ ভিডিও লৈ আপোনালোক সকলো লৈকে ডিব্ৰুগড়ৰ পৰা স্বাগতম জনাইছো আছো একেবাৰে এটা মজাদার জায়গাত সেতিয়া সুকত আছো ডিব্ৰুগড়ৰ ব্লু জম এক্সোটিকা ৰিজৰ্টত আৰু খুব বৰখন দি আছে এতিয়া তাৰ পাছতে মোৰ লগত আছে হৰজ আৰু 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 আজি আমি যাম সকলোটো সাকে চিনি পাই আৰু মনু দেউৰি ঘৰলৈ ইয়াৰ পৰা নাম চাই আপোনাৰ বাগানৰে হয় এটো আমি নিজে বনাও ইয়াত নিজা বনোৱা হয় হাতেৰে ৰোল কৰা হয় ইয়াত আচ্ছা আৰু গুটে সম্পূৰ্ণ মানে প্ৰক্ৰিয়াটো আমি ইয়াতে কৰো আচ্ছা ভাল লাগিল ভাল লাগিল এতিয়া ঘৰলৈ গৈ ইয়াৰ টেষ্টটো লব লাগিব আৰু আহি ভাল লাগিল নিশ্চয় আকৌ কেতিয়াবা আহিলে নিশ্চয় লগ পাম আমাক লগ পাবলৈ আহিছিলে চাবৰ পৰা হুৰজ আৰু গৰবে হিয়ত গেটা মানে আমাৰ লগত নাযায় হেনো লগ ধৰিছিলোঁ নাযায় হেনো তাৰ পাছতে হিয়তে চাবলৈ গুচি যাব আৰু গাড়ীটো মানে জেগা নোযোৰা হৈ গ'ল চাবলৈকে লগতে যাম তাৰ পৰাই ভাগ ভাগ আচ্ছা হেতু হয় বাৰু তাপা কষ্টৰি তেতিয়াহলে আমি গৈ থাকো আৰু ন ভিডিঅ'টোৰ মাজতে এটা এপৰ বিষয়ে আপোনালোকৰ আগত আজি অকণমান ক'বলৈ বিচাৰিছোঁ আৰু এপটোৰ নাম হৈছে ওৱান এক্স বেট আপোনালোকে যদি গেম খেলি টকা উপাৰ্জন কৰিম বুলি ভাবিছে তেনেহ'লে এই ওৱান এক্স বেট গেমটো একদম বঢ়িয়া ডিছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰি আপোনালোকে প্ৰথমতে এপটো ডাউনলোড কৰিব লাগিব আৰু প্ৰথম যদি আপোনালোকে এপটো নিজৰ ডিটেইল দি ৰেজিষ্টাৰ কৰে তেনেহ'লে 100% কেচবেক পাব যিটো সুবিধা কোনো এপে আপোনালোকক নিদিয়ে আৰু এই অফাৰ ল'বলৈ মিনিমাম 75 টকা আপোনালোকে দিব লাগিব আৰু আপোনালোকে 8000 টকা পৰ্যন্ত দি 100% কেচবেক ল'ব পাৰে তলত স্পট অপশ্যনটো বাছি যদি আপোনালোকে মোৰ প্ৰমকত AKOU22 ইউজ কৰে তেতিয়াহ'লে এক্সট্ৰা 30% বোনাস পাব তেতিয়াহলে টোটেল হৈ গ'ল 130% কেচবেক মজাদাৰ নহয় জানো আৰু এই এপটোত বহুত ধৰণৰ মজা মজা গেম আছে ক্ৰিকেট ফুটবল হকী আপোনালোকে নিজে প্ৰেডিক্ট কৰি টকা আৰ্ণ কৰিব পাৰে গেম খেলি আৰু যিবোৰ টকা আৰ্ণ কৰিব সেই টকাবোৰ আপোনালোকে ফোন পে গুগল পে পেটিএম বা বেংক একাউণ্টৰ দ্বাৰা ডাইৰেক্ট ট্ৰান্সফাৰ কৰিব পাৰে আৰু তেতিয়াহলে দেৰি কিহৰ এতিয়া যাওক আৰু ডাউনলোড কৰক ওৱান এক্স বেট লিংক আছে ডিছক্ৰিপশ্যনত কিন্তু নাপাহৰিব মোৰ প্ৰমো কোড ইউজ কৰিবলৈ AKOU22 যাওক আৰু ডাউনলোড কৰক মনু দেউৰীৰ ঘৰলৈ বাৰু মই যোৱা নাই আগে পিছে এইবাৰে প্ৰথম হ'ব লগতে পাখিয়তো আছে জোনমণিও আছে কস্তুৰিও আছে সকলোৱে আছো একদম বিন্দাছকে গৈ আছো হৰিয়াকে ফূৰ্তি কৰি কৰি হে কি নাহি ইয়েছ আৰু মনুৱে বাৰু এবাৰ আমাৰ ঘৰলৈ আহিছিল যোৱা বছৰ বাৰিষাত একদম ঘপকৈ আহি ওলাইছিল আৰু আমিও সেইকাৰণে ঘপকৈ গৈ আছো আজিও একচুৱেলি সি গম পাই বাৰু আমি যাম বুলি মানে আমি ডিব্ৰুগড় আহিছো বুলি গম পাই সি আমাক মাতি আছে মাতি আছে মাতি আছে বোলো ভাবিলো গৈ আহো এপাক নে কি কোৱা হয় আমিও বাৰিষাতে গৈ আছো চাপাত বাগান চাপাত বাগান আমি এতিয়া বৰ্তমান পাৰ হৈ গলো চাবুৱা আৰু ইয়াৰ পৰা বেছি দূৰ নাই বাৰু অলপ কাষলৈ গাড়ী চাৰি হৈ আছে বেছি দূৰ নাই ইয়াৰ পৰা আমি চাবুৱা পাৰ হলো তাৰপাছত বতৰটো ইমান ঠাণ্ডা কৰিছে ইমান বতাহ মাৰিছে হ'লেও ভাল লাগিছে বাৰু গৈ ৰদ নাইতো ৰদ হ'লে মানে অলপ গৰম লাগে কিন্তু আজি বৰ ভাল লাগিছে বতৰটো নহয় জানো তাৰপাছতে অলপ ৰীল চিল বনাব লাগিব দুদিনমান হ'ল সেই ৰীলে বনোৱা নাই এইবাৰ মই যেতিয়া নগাঁও গৈছিলোঁ তামাম বনাইছিলোঁ কিন্তু তেতিয়া হয় নাই এবাৰ এনেকুৱা বনোৱাই নাই বাৰু তাৰপাছতে মুখখন ফুলাইছে এনেকৈ ফুটাই দিম নহয় গম পাই যাব আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কিন্তু চেনেলো ছাবস্ক্ৰাইব নকৰে ছাবস্ক্ৰাইবটো কৰি দিব তেতিয়াই ভাল লাগিব আজি তোমাৰ মুখখনত আনন্দ দেখা নাই কিয় কিবা হৈছে নি কি হৈছে কাৰ কাৰ মোটা লাগিছে মুটি লৈ এয়া এতিয়া বৰ্তমান কাকোৱে মুটি আছে আহি পাই গলো মহাদেৱপুৰ হয় নাহে
মহাদেব পুরা হে পাই গলো আর লগ পাই গলো প্রায় এবছর হবলে হয়ে গলো আর বহুত হয়ে গলো এবছর হয়ে গলো এক বছর মানু লয়া পাই যায় হ্যাঁ প্রেগন্যান্ট হই মেলি কি বলে তুমি সো আমি এক বছর বছর লগ পাইছো তো বহুত ভাল লাগিছে আর সাও এক বছর কিমান ধুনিয়া গলো আটো কিমান ধুনিয়া গলো আর তার বছর এটা বিয়া পাতে গলো রেডি হই আছে বাকি আমি না হয় এটা বাকি এই দোকানত সময় কিবা কিবি অলপ মিঠাই জিতা লৈ লৈছো যেটো আলোই খাব আইছো তার বছর এটা ঘরে লৈ যাবিনে এটা ঘরে যাম এত কানে মই একদম পুরা 2 ঘন্টা মই রখিলু ইয়াতে রখাতে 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 প্রায় নামি গলো গাড়ির পরা আর যেটা ঘর দেখা পাইছে এটা মনু ঘর নহয় মনুর পেহীর ঘর হয় না আমার মানে অপোজিটতে আছে এটা ঘরটো অকণমান বোকা আছে হেনো মনু ঘরের আগফালে সেই কারণে গাড়িখন মানে ইয়াতে মই আমি পেলাই থৈ মেলি এতিয়া এনেকে যাম মনুয়ে মানে বিহু মারি আছিলে সেই কারণে মনু ড্রেসটো এনেকুৱা তাৰ পিছতে বিহু সিহু বাদ দি মানে আমাক আদৰিবলৈ গলে হেই মহাদেৱপুৰৰ চেকগেট লৈকে আৰু এয়া মনুর ঘর আগফালের রাস্তা হালি রুবলে পাবি আর হালি রুবলে পাবি কঠিয়া পাহরি গলো ভাই এ কঠিয়া পাহরি গলো নহলে ধান কঠিয়া নিলে ধুনিয়াকে রুই যাব পারলো হেতেন অবশেষত আজি পাখি রাজবংশী বুকাত এখন লৈ হও নাকি বুকাত বুকা টপসকে পিছলে পড়লে ভাল পাম মই মু পিছে পিছে বম ফুটি পাম মই আৰু খুড়ি নমস্কার এ আমার মনুর মাতৃ প্রথমবার লগ পাইছো ভাল লাগিল কিবা গরু খেতি আছে নেকি গরু খেতি আছে ধু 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 তোর কাল একদম প্রায় স্পেশাল গঙ্গা নদী পানি আনিছো গঙ্গা পানি ভাল লাগিছে তুই ভয়েস একদম পুরা মানে পুরা মজা লাগি যায় এন্টি মারিম যে হেতু ঘরের ভিতর ভয় যায় ধুলা বুকা দি সুমাই না যাও আর মন করে লেটা কই বলে মানে পাখি রাজবংশীও ভরি ধুয়ে কি মই ভয় নুধুম নেকি আর শুনলেন সুমাই সুমাই সাংঘৰ বুলি কলে বহুত বেছি ভাল লাগে আৰু ইয়াত চাগে প্ৰায় সাংঘৰে ন মানুহবোৰৰ আমাৰ দেউৰী ট্ৰেডিচনেল হে ইয়াত সাংঘৰ দেউৰী লগা ট্ৰেডিচনেল আচ্ছা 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 দেউৰী লোক হবলা বহুত হে ইয়া হামে হ্যাঁ বহুত জেদা হে বহুত কাফি জেদা হে আমি তো তোমালোকৰ শুৰুবা আছে আমি এন্ট্ৰি তো বাকী হে আপি বলো আন্ডাৰ যাওঁগা হ্যাঁ তো আও মোস ওয়েলকাম অভি হাম লোক মনু দেউৰী কা ঘৰ কা আন্ডাৰ মে যাৰা হাম এন্ট্ৰি কৰা হে এন্ট্ৰি কৰা হাহো চলো চলো অ এন্ট্ৰি কাৰণে কা টাইম পে তোমালোকক কি আমি লাগা পতা হে কি আমি লাগা ইয়া পে ইতৰাও क्या मिलेगा यहाँ पे एक झूप ये बहुत ज्यादा मिलेगा ये क्राउड मिलेगा यहाँ पे देखो अच्छा ये लोग मतलब मेरा घर में मेरा घर मतलब सिनेमा हॉल है कॉलोनी के लोग यहाँ पे आके सिनेमा उन बच्चे लोगों को देख के मेरा पुराना दिन का याद आ गया मेरा भी हम लोग दूसरे का घर में टीवी देखने के लिए जाता है बंद कर देता है टीवी বহি গল কস্তুরি বহি গল লগর পাই গল আর সাই আছে টিভি এফেলে সাই থাকক বারো তারপর আমি এতিয়া আর ভিতরলে সুমাই যাম আর ইয়া ধুনিয়াক সকলো একদম বহি গৈছে রাউন্ড কে মানে কোনোবা আলহী আহিলে এনেক জুই জ্বলাই দিয়ে নাকি মানে বহুত দূরের পর যদি মানুষ আহেন হয় তেতিয়া মানে আমার মানে নিয়ম মানে জুই জ্বলাই দেখে নাকি মানে বডিত মানে কিবা কিবি যদি গান্ডা মানে কিবা আত্মা সাত্মা যদি থাকে না উলাই যায় মানে অগ্নি মা তো ভসম করে দিয়ে হয় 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 এইটা একটা বিশ্বাস করবলিয়া কথা বারো আর বাকি সাংঘর বলে কলে মানে বহুত বেশি ভাল লাগে আজি হয়তো ইয়াতে থাকিয়ে যাব সাগে আজি মানে সবর মানে আজি মানে সবর মানে আজি এতে বনবাক তারপর সেটার কারণে আজি ক্যাম্পিং তো এতে হবো মানে ফায়ার তো কস্তুরি মা কত মা কিয়া মা কত হেরাই গোল মা হেরাই গোল আর এয়া চা দিছে মনু ঘরত এটা চাউকে খাইলো লাল চা একদম মাই ফেভারেট চা এনেকুৱা লাগিছে যেন আমি আহিছো বুলি অলপ আজি ধামাকা হৈছে নেকি খানাটো বহুত বেছি বহুত জেদা ধামাকা হোৱা আৰু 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 এয়া হৈছে পাকঘৰটো কিমান ধুনীয়াকে চাওক খৰি সৈতে বৌ সৈতে বনাই আছে এইটো কি বনাইছে বাৰু মানে মাংস নহয় জানো কি মাংস বা ব্ৰইলাৰ ব্ৰইলাৰ মাংস আৰু তাৰপাছতে আৰু কিবা কিবি আৰু মানে মই মানে বহুত মানে ফুটি লাগিছে মোক এলেকি এতিয়া মই মুখত বহুত বহুত ইউটিউবাৰ আহিছিলে কিন্তু ভাল নালাগে মানে ইমান বেছি তো আজি তথি প্ৰথম আহিছে যে ভাল লাগিছে বহুত থেংক ইউ বৰ যেতিয়া আচ্ছা লাগে কিবা বেলেগ এটা বস্তু গোন্ধ পাই আছো কি
Oh, yeah. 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 Yes, oh, और ये ना एक्स्ट्रा से आप लोगों के लिए मैंने पूरा निकाल के रखा है बॉस और का आटा और इसको खाओ उसके बाद फ्लाई हो जाओ सपनों में फ्लाई होते हैं इसको पीने के बाद ना सपनों में फ्लाई होते हैं और माने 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 तो हास बुली को जाबो है ना तने को है तने को है अच्छा बोकामत और ये और विटामिन ये विटामिन जूस आको जूस लोकल जूस खोंगुठा विटामिन एतिया माने आमाक सकलुके खूब सुंदर एबित खाद्य आग्रहाय दिबोले कारणे हाजु होइसे ही अमर खुरी नबोहत ये सुजे है इसको और मुझे आशीर्वाद दो तुम लोग ठीक है ठीक है आशीर्वाद देना कि मैं बहुत आगे जाऊँ ठीक है मेरा सब्सक्राइबर भरे मोनो ऑफिशियल में चला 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 यार मजा तो है क्या बेलेग बस्तु मिक्सर आसे मोनुए कैसे तार पे हाँ माने परम्परा थल खाद्य आलह अतिथि आने कह आगे दिए तक जद गरम दिन जुकुरा ज्वल दियारे बहुत बेसि भल लगे कारण गरम तो मानने अह ना बरखुण दी आसो नई जानो और अमार मनुदेवर दादा है দাদা বহি আছে ভাল লাগিছে কথা বতৰা পাতি আছো বৰ ফূৰ্তি লাগিছে আৰু ফাৰ্ষ্ট টাইম আহিছো ভাল লাগিছে কিন্তু অৱশেষত আমাৰ ভাত খোৱাৰ সময় হৈ গল নেকি এইয়া খানা চাওক এইয়া নকওঁ আৰু কি কি আছে চাই লওক আপোনালোকে ধুনীয়াকৈ এইফালে চাওক মনুৰ ঘৰত ভাত অৰ্কিয়া চাইয়ে और कुछ भी नहीं चाहिए कुछ भी नहीं चाहिए ढूंढे के खाई लो खाने के बाद सोना है खाने के बाद सोना है बेलेक टेस्टी लगी से दे मनु घर भात खाए खाना पिया हो गल और आमी एटा हुबुले लइसु एया आसे मनु तार पछते आसे काकू और आसे विपुल तार पछते और हेया महिला दुजनी हेई फाले बिछना अखन आसे तात होइसे तार पछत आजिर भिडीयो तु इमानते हे करिसु जदि ভাল पाले क्या करेगा अगर अच्छा पाया है तो लाइक करो और मेरा मोनो ऑफिशियल को सब्सक्राइब कर देना नीचे में है यस और লগ পাই আছো বেলেগ এটা ভিডিঅ'ত সাবস্ক্রাইব কৰক যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই হে মনুকু মই মন হৈ থকা নাই জানো মই আছো নি